হয় নিশ্চিতভাৱে ক'ব লাগিব যে দেশ তথা ৰাজ্যত দিনক দিনে বৃদ্ধি পাবলৈ ধৰিছে ক'ভিড আক্ৰান্তৰ সংখ্যা। আৰু মই এই মুহূৰ্তত উপস্থিত আছোঁ অসমবংগ সীমান্তৰ ছাগলীয়াত, আৰু অসমবংগ সীমান্তৰ ছাগলীয়েদি যিহেতু প্ৰতিদিনে শ শ মানুহ ইয়াত অসমবংগ সীমান্তৰ যি ছাগলীয়া চেগগেট আছে সেই ছাগলীয়া সীমান্তয়েদি বহিৰাজ্যৰ পৰা অহা প্ৰতিদিনেই কিন্তু শ শ মানুহ আহি আছে। আৰু তেনেক্ষেত্ৰত দেখিবলৈ পোৱা গৈছে অসমবংগ সীমান্তত যি চেগগেট আছে এই চেগগেটত কিন্তু ক'ভিড টেষ্ট বাধ্যতামূলক কৰি দিছে, আৰু ক'ভিড টেষ্ট কৰিহে অসমত সোমাবলৈ দিয়া হৈছে। আৰু মোৰ লগত আছে ইয়াৰে এজন দায়িত্বত থকা বিষয় স্বাস্থ্যকৰ্মী, আমি তেখেতৰ সৈতে কথা পাতিম। দাদা, যিহেতু দেখিবলৈ পোৱা গৈছে দিনক দিনে ক'ভিড আক্ৰান্তৰ সংখ্যা বৃদ্ধি পাবলৈ ধৰিছে, তেনেক্ষেত্ৰত অসমবংগ সীমান্তত কেনেদৰে সতৰ্কতা অৱলম্বন কৰিছে? ইয়াত আমি যিবিলাক যাত্ৰী অহা যোৱা কৰি আছে, বিশেষকৈ আমাৰ অসমত ইণ্টাৰ কৰি আছে আটাইবিলাক যাত্ৰীকে আমি পৰীক্ষা কৰি আছোঁ। আৰু দিনক দিনে ক'ভিডৰ সংক্ৰমণ বৃদ্ধি পাই আছে, প্ৰতিদিনে প্ৰায় 3টা 4টা 5টা 6টা এনেকৈ কেছ পাই আছোঁ আমি। আজিও আমি ৰাতিপুৱা 7টাৰ পৰা বৰ্তমানলৈকে ইয়াত আমি 6টা কেছ পজিটিভ পাইছোঁ। দেখা গৈছে জানুৱাৰী মাহত আচলতে কিমানজন পজিটিভ ওলাইছে? এতিয়া সৰ্বমুঠ কিমান ওলাইছে সেইখিনি তথ্য এতিয়াও আমাৰ চাব লাগিব ৰেজিষ্টাৰ বহীত। জানুৱাৰী মাহত মানে বহুত বৃদ্ধি হৈ আছে আৰু দেখিবলৈ পোৱা গৈছে বহিৰাজ্যৰ ভিন্ন স্থানৰ পৰা ইয়াত মানুহসকল আহি আছে। তেনেক্ষেত্ৰত কোনখন ৰাজ্যত বেছিকৈ কোনখন ৰাজ্যৰ পৰা অহা মানুহৰ বেছিকৈ ক'ভিড সংক্ৰমণ বা ক'ভিড আক্ৰান্ত বেছি পাইছে? আমি পশ্চিমবংগৰে যাত্ৰীও বেছি পাইছোঁ, আৰু আমাৰ অসমৰো মোটামুটি বাঢ়ি গৈ আছে। আমাৰ লোকেলি যিবিলাক আমি টেষ্ট কৰি আছোঁ সিহঁতো সংখ্যা আমি বেছি পাইছোঁ। যিসকলে দুটা ভেকচিন লৈছে তেখেতসকলে টেষ্ট কৰিছে নেকি? হ্যাঁ, একচুয়ালি ইয়াত মানে দুটা ভেকচিন যিবিলাক দিছে তেখেতৰ টেষ্ট কৰা নহয়, যিবিলাক এটাও লোৱা নাই বা এটা ছিংগল ভেকচিন লৈছে সিহঁতৰে অকল টেষ্ট কৰি আছোঁ আমি। মই নিশ্চিতভাৱে ক'ব লাগিব যে যিসকলে দুটাকৈ ভেকচিন লৈছে তেখেতসকলে কিন্তু ইতিমধ্যে টেষ্ট কৰোৱা হোৱা নাই, আৰু যিসকলে এটা ভেকচিন লৈছে বা যিসকলে ভেকচিন লয় তেখেতসকলক কিন্তু ইয়াত টেষ্ট কৰাটো বাধ্যতামূলক কৰিছে, আৰু তেখেতসকলক ক'ভিড টেষ্ট কৰিহে অসমত সোমাবলৈ দিয়া হৈছে।